Junak Deori channel. Today I am going to go to Dibrugarh. Dibrugarh medical, basically medical le goya ho. Medical mass, bhaiya se, boya se. Ek ba delivery case hai. Boya bhalo ise. Toh kahan le pack saaya ho. So today sudhi paise to today jao. Toh bolo. Dibrugarh goya. Toh boro ko neman tan ke diya se. কি হব হব আৰু ইমান যোগে বৰষুণ দি আছে এতিয়া পানী পানী হৈ গৈছে ৰাস্তাত ডিব্ৰুগড় চাগে আৰু পানী হৈ গৈছে চাগে দুলে জানতে ইমান পানী বৰষুণ দেখা যাব যি হয় গৈ কিনে দেখি পাওঁ মেডিকেল যাম আৰু ব্ৰেকফাষ্ট কৰিলোঁ যে ভাল যে চবল পিন্ধি আহিলোঁ জোতা পিন্ধি নাহিলোঁ জোতা পিন্ধি অহা লাগে চব পিন্ধি থাকিলে আহিলে ভাল চবল পিন্ধি আহিলোঁ ভালে কৰিলোঁ ন
পাই গলো লোকেশন আহিবলগীয়া জেগাত। মানুহখিনি লগ পোৱা নাইচোন, ক'ত আছে জানো, অলপ আগত আছে, তোকো লগ গৈ আছো, লগ পাম লাহেকৈ। ডেলিভারি ওয়ার্ড পালোহি ঠাকুর ধান। তাৰপাছত এতিয়া খামদেখাটলৈ যাবলৈ বুলি অট' উঠি আছোঁ। খামদেখাত যাম, আজি থাকিম খামদেখাটত, তাৰপৰা কাইলৈহে ঘূৰিম। কাইলৈ ৰাতিপুৱাতে ঘূৰিব লাগিব, কাৰণ মোৰ ডিউটি আছে, 12টা বজাৰ ডিউটি আছে, সেইকাৰণে ৰাতিপুৱাতে ওলাব লাগিব। ব'লক যাওঁ খামদেখাত। কিমান বহিবি আৰু অট'ত, এতিয়া মোলৈ আহিছিলে এপাক টকা অলপ শ্বৰ্ট হৈছিলে উলিয়াবলৈ কাৰণে। তাত মই এতিয়া বহি কিনে তাতে বহিবগৈ লাগিব, অট'তে বহিবগৈ লাগিব, তো বহি থাকোঁ। মানুহ ফুল হ'লে যাম বুলি কৈছে, চাওঁ কিমান টাইমত ফুল হয় মানুহ। পাই গ'লো লোকেশ্যন, ভাল লাগিছে। তো ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাব, তাৰ লগতে লাইক আৰু শ্বেয়াৰ কৰি দিব। ভাল লাগিলে, তো ইমানতে সামৰিছোঁ, বাই বাই।